Okay, voice check. ঠিক আছে? Okay. Chalo. Hello everyone. A very good evening. Good morning. Good evening. So বহুত দিনৰ পিছত আকৌ এবাৰ লগ পালো আপোনালোকক অকমান কিবা এটা ইস্যুৰ কাৰণে আমাৰ ক্লাছ হোৱা নাছিল যি নহওক so here we are again ঠিক আছে so আমি কি কৰিছিলো লাষ্ট যেতিয়া আমি এৰিছিলো তেতিয়া মানে আমি প্ৰেক্টিস সেশন কৰি আছিলো হয় আৰু so সেইকাৰণে মই আজি আকৌ এটা প্ৰেক্টিস সেশন লৈ আহিছো কিয় বাৰু আমি কোৱেশ্চনছ কৰিব লাগে এটা তো মই এটা কনসেপ্ট লৈ হ'ব পাৰিলো হয় যিকোনো কিন্তু কনসেপ্ট লৈ আহিলে কি হ'ব আমি অকল হিটু কনসেপ্টৰ কথাই তেতিয়া গম পাম আৰু ইতিমধ্যে মই গোটেই কোৰ্সটো গোটেই সিলেবাসটো CDP যিখিনি আছিল লেটেস্ট সিলেবাস হিচাপত হেতু মই কমপ্লিট কৰিছো আমাৰ পেইড বেটছত আৰু মোৰ কেটামান ভিডিওস আপোনাৰ ইউটিউবতো আছে যিবোৰ কনসেপ্ট ভিডিওস হয় ঠিক আছে কিন্তু মই ভাবিলো যে কিয় প্ৰেক্টিস কোৱেশ্চনছ আমি কৰিব লাগে কাৰণ ইয়াতে জিমান গিটা কোৱেশ্চনছ থাকিব আপোনাৰ ধৰৰ 20-25 টা কোৱেশ্চনছ থাকিব মানে কি 25 টা কনসেপ্ট আপোনালোকে শিকিব পাৰিব সো আমাৰ এনেকুৱা হৈ থাকে যে আমি এটা কোৱেশ্চন প্ৰেক্টিস কৰোঁতে আমি হিটো ৰিলেটেড আকৌ বহুত বেছি বেলেগ কনসেপ্টটো জানো হয় আৰু লগতে কি হয় আমাৰ এবাৰ নিজৰো এটা অ্যাসেসমেন্ট বুলে কলো নিজৰো এটা অ্যাসেসমেন্ট হৈ যায় যে আমি কিমানখিনি মনত আছে বা কিমানখিনি আমাৰ প্ৰিপাৰেচন হৈছে বা আমি কিমান কোনটো পইণ্টত কোনটো কনসেপ্টত আমি লেক কৰি আছো আমি হিটো গম পাম ঠিক আছে সো সেই কাৰণে প্ৰেক্টিস সেশনটো বহুত বেছি ইম্পৰ্টেন্ট আৰু মই যিবোৰ কোৱেশ্চন লৈ আহিছো এইবোৰ কোৱেশ্চনছ এনেকুৱা নহয় যে মই নিজে বনাই দিছো এইবোৰ কোৱেশ্চনছ অলৰেডি আপোনালোকে দেখিছে আগত আহি গৈছে আৰু এনেকুৱা সেম ধৰণৰ ওকে আপোনাৰ কোৱেশ্চনছ আহিবলৈ আকৌ বেছি চান্স আছে সো কমন কেনেকৈ আহে যেতিয়া আপোনালোকে কি হয় বহুত বেছি প্ৰেক্টিস কৰে তেতিয়াহে কমন পায় হয়নে না আপোনালোকে কিটো কোনেও একদম কাৰেক্ট প্ৰেডিকচন কৰিব নোৱাৰে যে ইটোৱে আহিব কোৱেশ্চন জিমান বেছি কোৱেশ্চনছ প্ৰেক্টিস কৰিব হিমান আপোনালোকে কমন পোৱা চান্স আছে ওকে সো ওকে ওকে সো ঠিক আছে সো স্টার্ট দিও আমি তেন্তে ওকে কি আছে ফার্স্ট কোয়েশ্চন to কি আছে সা which of the following would support continuous and comprehensive evaluation আমি continuous আৰু comprehensive evaluation আমি already পঢ়িছো আৰু আমি জানো হয় তো continuous আৰু comprehension মানে কি আছিল continuous মানে কি আছিল যে অকল এদিন নহয় আমি যেতিয়া শিশু সকলক আমি যেতিয়া অ্যাসেসমেন্ট কৰিম বা ইভালুয়েট কৰিম তেতিয়া আমি অকল এদিনৰ হিহতৰ এদিনত কি হৈছে হেতু চাই পিনে বাকিখিনি আমি স্টপ কৰি দিম বাকি এদিন স্টপ কৰি দিম হেতু নহয় কথা ওকে আমি হিহতৰ গুটে সেশনটো যেটো থাকে এটা সেশন থাকে মানে এটা ক্লাস গুটে ক্লাসটোত এভৰি ডে ইচ এন্ড এভৰি ডে আমি কি কৰিম এসেস কৰিম ইচ এন্ড এভৰি ডে আমি কি কৰিম ৰেকৰ্ড ৰাখিম হয় সো টিচাৰে বেসিক্যালি আপোনালোকে দেখা যায় যে ক্লাস টিচাৰ ওকে ক্লাস টিচাৰ কি কৰে সেই ৰেকৰ্ডটো ৰাখে মানে সেই ষ্টুডেন্ট বুলে কলো বা সেই চাইল্ড জনৰ কিমানখিনি কি প্ৰগ্ৰেছ হৈ আছে কেনেকুৱা কৰি আছে এক্টিভিটি গুটেখিনি কি হয় ৰেকৰ্ড ৰাখা হয় ঠিক আছে আৰু কম্প্ৰিহেনসিভ ইভালুয়েশন কম্প্ৰিহেনসিভ মানে কি এটা কম্প্ৰিহেনসিভ টু কি হয় এট দি এন্ড অফ দি সেশন ওকে সেশনটোৰ শেষত যেটো কৰা হয় মেজৰ কৰা হয় যেটো অ্যাসেসমেন্ট কৰা হয় যত মানে এটা কিবা এচিভমেন্ট লেভেল কিমানখিনি এচিভ কৰিছে গুটে সেশনটো হেতু সোৱা যায় সো কম্প্ৰিহেনসিভ মানে কি হয় আমি যদি ক'ব পাৰো অল ৰাউন্ড ডেভেলপমেন্টটো তাতে চেক কৰা হয় সো ইয়াতে কোনটো এটা বেস্ট এক্সাম্পল হ'ব যেটো মানে কি হ'ব আপোনাৰ কন্টিনিউয়াস আৰু কম্প্ৰিহেনসিভ ইভালুয়েশনটো সাপোর্ট কৰা হ'ব হেতু কোৱেশ্চন কৈছে ঠিক আছে সো আনসারটো কওকচোন Okay. Yes. Achyut aru Panchurika Bharali, right? So, apnalage jitu koise
হেতু আনসাৰটো ঠিকে কৈছে একচুয়ালি রাইট the right option যেটো কারেক্ট অপশন হয় এটো আমার পোর্টফোলিও মানে কি হয় যে আমি গুটে যেটো রেকর্ড রাখো স্টুডেন্টজনৰ ওকে স্টুডেন্টজনৰ যেটো আমি রেকর্ড রাখা হয় হেতু পোর্টফোলিও বুলি কয় মানে যেনেকে আপোনাৰ আমাৰ বায়োডাটা বনোৱা হয় ন বায়োডাটাত কি হয় আমাৰ গুটেইখিনি নেমৰ পৰা ব্লাড গ্ৰুপৰ পৰা লাইক আমাৰ হবিজ ইভেন এলাৰ্জিজ ওকে হিখিনিও ৰেকৰ্ড ৰাখা হয় সো সেম গোজ ফৰ হিয়াৰ ওকে সো যত মানে আমাৰ গ্ৰোথ এন্ড লাৰ্নিংৰ প্ৰগ্ৰেছটোৰ কি হয় এটা portfolio বনোৱা হয় so the correct option is option B বা option 2 ঠিক আছে okay okay then আগবাৰো আমি okay so question number 2 to আকৌ আমি কি question পালো assertion আৰু reason বিশেষকে এতিয়া মানে কি হৈছে এই লেটেস্ট ট্ৰেন্ড এটাত মানে এনেকুৱা ধৰণৰ question যত আপোনালোকৰ assertion আৰু reason উপৰ বেসিক কোৱেশ্চনস দিয়া হৈছে ওকে সো ইটু কথাটো হল যে assertion আৰু reason মানে কি assertion মানে মই অলৰেডি কৈছো যে আগতো কৈছো assertion মানে হল আপোনাৰ এটা কিবা স্টেটমেন্ট ধৰি দিলে ঠিক আছে এটা কিবা স্টেটমেন্ট কৈ দিলে যে ইটু মানে ইটু হ'ব পাৰে বা ইটু এনেকুৱা হয় বুলি এটা স্টেটমেন্ট কৈ দিলে হেতু স্টেটমেন্টক সাপোৰ্ট কৰাকে কি হয় এটা ৰিজন দিয়ে সো আপোনাৰ যেটো চাব লাগিব যে যেটো স্টেটমেন্ট দিয়ে হেতুৰ সাপোৰ্ট কৰে নে নাই ৰিজনটোৱে ওকে হেতু মানে আপোনাৰ মিলে নে নাই ঠিক আছে সো এটা কি আছে কোৱেশ্চন চাও আমি assertionত কি আছে স্টেটমেন্টটো কি দিছে টিচাৰ should constantly examine their own attitudes and biases while working with children মানে there should not be any biasness মানে কি biasness বুলি যদি সিম্পল কম ফেভাৰ কৰা ওকে কোনো ষ্টুডেন্টক টিচাৰে পাৰ্সোনালি বা ইন্ডিভিজুয়ালি ফেভাৰ কৰিব নালাগে সকলোকে সমান ভাবে চাব লাগে হয় হেতু কৈছে এন্ড সো হে কাৰণে কি হয় হে যে বায়াসনেস নহক কাৰণে নিজৰ এটিটিউডটো ওকে নিজৰ এটিটিউডটো টিচাৰে কনস্ট্যান্টলি মানে পৰীক্ষা এক্সামিন মানে ইন্ট্ৰোস্পেক্ট বা ইন্টিগ্ৰেট কৰি থাকিব লাগে ঠিক আছে then as a reason ki dise he karone the process of problem solving is hindered by functional fixedness ida fixedness mane ki functional fixedness mane ki je ei jitu mane he karone process of problem solving jodi biasness thake okay jodi biasness thake titia hole ki hoy ba biasness boli nohoy yate ji kono eta problem solving ot apuni process ot ase jodi tate apunar favorism to ahi jay titia hole hitu ki hobo he process to hinder koribo ki hor karone functional fixedness okay so eitur answer ki hobo baru so eitur answer ki hobo okay so ami jodi sao je both a and r okay assertion and reason to correct hoy true hoy kintu hetu apunar the r mane reason to a point to kintu support no kore yate teacher biasness ase okay biasness aru checking their own attitude ase kintu yate jitu relate korise hetu ase apunar problem solving or logot koise aru functional fixedness tor koise so yate ki hobo option to that both a and b nohoy a and r are true but r is not the correct explanation r to ki hoy correct explanation nohoy a dutai true hoy kintu thik ase duta statement e correct hoy okay thik ase eku nai apnalogor jodi mane kiba eta answer bhulu hoy eku disappoint no hobo karon ami itu ki hoy ase ami discussion session koi aso bare bare mur class ot repeat koru যে ভুল আনসার দি দিলু কি হবো লাস্ট পাম নিকি বেলেগো দেখিব হেনুকা একো নহয় ইয়াতে আপোনালোকে যে অ্যাটেম্প কৰি আছে হেতু ইম্পৰ্টেন্ট কথা অ্যাটেম্প কিতিয়া কৰে মানুহে যেতিয়া মানুহৰ কনফিডেন্স থাকে সো কনফিডেন্স বিল্ড কৰাটো যিকোনো এক্সামৰ ফাৰ্স্ট স্টেজ টু ক্লিয়াৰ কৰাৰ দৰে হয় মানে এখন সিৰি থাকে ন সিৰি আপুনি এক খুজ দুখুজকে ওপৰলৈ উঠি যাব লাগে সো হে প্ৰথম যেটো আপুনি খুজ দিব ন হেতু হল কনফিডেন্স যদি আপোনাৰ কনফিডেন্সে না থাকে তেতিয়া হলে আপুনি বাকি আগবাঢ়ি যাব নোৱাৰিব ওকে সো হেতু হিগল কথা ওকে সো নেক্সট আগবাঢ়ি যাও তেন্তে আমি
Okay, ঠিক আছে so itu sami কি আছে okay কি আছে while talking about yate his hobo lagisil okay his poor marks in mathematics Avi says I just don't have the sense for numbers okay so ki koise je moi jitia mane mathsor karne marks kom paisu so Avi ki reason dise hetu je mur numbers related mur eku sense nai to mane ki numbers of problem pai right so numbers of problem poatu Avi attributing his performance to what so yate attempt koribo paribo na apnaloke etu try koribo paribo ne ta je maths je numbers or karne sense hua nai sense mane kiba ta problem pai ase ba kiba ta koribole hokkhom hua nai he hokkhom nuha to ki ase yate moi answer to kintu apnaloke hintot koi diar dore hol koksun okay so first ki ase first point to ki ase ami saw jodi first point ami dekhisu apnar ase luck ite kotha to hol luckor karne sensor logot ki milibo baro luckor karne sensor logot ki milibo baro luckor logot sense nimile right task difficulty mane ki je task difficult hole ta apnar environmental aspect okay je environmental factor eta hoy jitu apnar je task to difficult asel karne he koribo norile kintu henuko to yate relate korai nai yate kose je he numbers or proti dar eta problem eta ase no hoy okay then ase apnar jitu ase lack of effort he effort e dia nai okay manhue ajikali effort ni di pine ki hoy ja hetu bostu to pisot enuko hoy problem hoye roi thake ঠিক আছে সো হে কারণে এটু নহয় কারণ হি এফোর্ড নিদিয়া নহয় হি ইয়াতে এফোর্ড দিছে বাট তার ইয়াতে কি হইছে নাম্বারসৰ প্ৰতি তাৰ এটা সেন্স মানে এটা প্ৰবলেম পাই আছে সো কি হ'ব yes okay yes so the correct option is option 4 lack of ability according to Brunner so lack of ability to eta ki hoy eta problem jita students e ba nijor sensory motor organs or logot jitu eta fear okay eta bhoy okay eta problem pai hetu ki koy lack of ability ঠিক আছে okay so next akbar jao etu kokson according to Lev Vygotsky's theory which of the following is a recommended approach in order to optimize students learning experience okay optimize mane ki besi aru besi bhal hobo according to Lev Vygotsky okay according to Lev Vygotsky ki hobo kuntu mane apunar yare point jodi hoy ter theory tur mote kuntu learning to ako besi apnar dhorok encourage kore buli kolu moi ঠিক আছে ইয়াতে কিন্তু এটা কনসেপ্ট আছে মই কৈ আছো আপোনালোক অকমান সময় দিছো মই সাবৰ কাৰণে ওকে okay so yes Achyut Das yes very good okay ঠিক আছে আপন ঠিকে কৈছে so ইয়াতে যেটো অপশন আছে মই এটা এটা অপশন বুজাই দিও আপোনালোক okay the first কি আছে number 1 to providing number 1 to কি আছে providing students with work okay students of work কিবা এটা কাম কৰিবলৈ দিয়া বা টাস্ক কিবা এটা কৰিবলৈ that is completely unrelated
ৰিলেটেড নহয় একো একোৰ লগত লিংকে নাই তেতিয়া হলে জানো সেই কামটোৰ প্ৰতি ষ্টুডেণ্টজনৰ বা ষ্টুডেণ্টসকলৰ ইন্টাৰেষ্ট থাকিব নেকি আৰু ইন্টাৰেষ্ট যদি নাথাকে এটেনশন থাকিব নেকি এটেনশন যদি নাথাকে দেন মোটিভেশনো নাথাকিব হয় এটেনশন নাথাকে মোটিভেশনো নাথাকিব okay so then to their current level of understanding okay Bhanita Vaishya khudise Jyotirmoy sarar class bur kyo poa nai YouTube ot okay okoman kiba amar technical issues hoy asil he karone actually amar class bur okoman problem hol ekona yare mur pisothe apnalogor JP sir ahi jabo thik ase mur pisor class ote then ase amar providing students with work that is just beyond their current level okay so current level jitu ase jitu mane itia students e hiki ase okay ba jikhini knowledge ita hihotor ase hitotke okoman aru besi mane janibo karone hihotok encourage kora himan hitu work dibo lagibo tas third ase providing no support to the students no supports teacher support no koribo eku aru hihotok nijor kam nijor problem to nije koribo di eri thoi jabo leaving them on their own problem etu hobo niki baru teacher jano eri thoi jabo paribo support no koribo guide no koribo help no koribo henuka to no hoy so providing students with work that they can manage and complete individually aru jodi students ok enuka kam dia hobo jitu mane hihote easily manage koribo pare aru complete koribo pare jodi easily koriboi pare titia hole dekhun tate eku dhornor creative thinking বা আপোনালোকৰ লাৰ্নিং বা কিবা এটা একো দেখোন ডেভেলপমেন্টে নহল একদম ইজিলি যদি মেনেজ কৰিব পাৰে হয়নে না অকমান হলেও হিহতে ইতে জিটো ষ্টেজ জানে সাপোজ লেভেল ওকে সাপোজ লেভেল 1 অৰ লৈ ইতিয়া হিহতৰ নলেজটো আছে সো টিচাৰ তাৰ পিছত জিটো কাম কৰিব দিব হেতু কি দিব লেভেল 2 দিব হয়নে নাই তাতকে তো তলত নিদিয়ে ওকে so the correct option is option 2 okay yate eta ase jitu amar Lev Vygotsky theory asil okay he theory to ami paisilu no hoy yes JPD okay zone of proxy distal okay and logote ami more knowledgeable person paisilu hoy je ami so as ami nijor jikhini present level of learning thake tate ami more knowledgeable person or pora ami ako okoman hiki pine mane guide loi pine ami ako knowledge besi gain koru thik ase so etu more knowledgeable person kun ase teacher hoy thik ase monot porise ne okay then next akbaru okay eto section ki hobo which of the following statement best describe the role of teacher in progressive education okay progressive education so progressive education ki asil yes okay good very good thik ase so which of the following yate ki kole role of teacher progressive education ki hoy amar jot amar curriculum flexible thake students child centered ba student centered ba learner centered boli ko ami okay flexibility hoy ba constructivist theories apply kore yate hetu progressive education asil ne nai thik ase so yate apunar ki hobo teacher is the primary source of knowledge teachers are the primary source of knowledge progressive education at hoy niki ta mane other source of knowledge nai niki that's the second is the teacher serves as a facilitator okay teacher serves as a facilitator tar pisot ase the teacher implements the prescribed curriculum as it is so implement mane ki jitu curriculum bonwa hoy hitu goi pine like mane copy paste kori die niki class ot henuka hoy niki tar pisot ase the teacher leaves the children on their own to work independently or teacher eri dia students or nije kora nijor kam heneke koy niki
okay so ki hobo yate ki hobo in progressive education okay in progressive education the teacher serves as a facilitator je mane je ejon guide ejon help mane amak like helper type okay jone help koribo amak ami jodi kiba ta najanu to amak hitu hikai dibo kintu amak gute kam tu kori ni die amak hint dibo ba keneke koribo lage etu way to dekhabo direction to dekhabo okay so hitu ahi je amar ki so hekarne teacher ki koy as a guide philosopher and friend ঠিক আছে okay so next akbar jao okay so Howard's Gardner concept of intelligence implicates that okay ami already jano Gardner ki asil amak multiple theory of intelligence disil hoy multiple theories of intelligence disil jo teo koisil je intelligence or okol eta factor e nohoy but tate beleg factors o ase hoy so he karone to teor jitu concept of intelligence implicate ki kore everyone process and understand the world in the same way koribo niki jodi sokolore different intelligence ase titia hole keneke same weight buzibo world to okay then ami saw that human beings differ in their abilities and in different domains okay different domains ot ki hoy human beings e ability differ kore differ mane ki ami every domains ote change haba kunuba hoyto jodi cognitive domain not agbarhise kunuba physical domain ot kunuba affective domain ot kunuba emotional domains okay so hetu kose yata thik ase so intelligence has only one dimension are one dimension keneke hobo jodi to multiple theory of intelligence or propound korise hane buji pai ase ne thik ase then as intelligence is only about practical learning so intelligence mane okol practical learning or kotha asil neki tita hole apnalage emotional intelligence to ki dhorne yate include koribo jodi okol practical learning or uporte hetu hoy okay so yate ki hobo kuntu hobo yate so multiple theory hisabot kuntu hobo amar yate etu hobo option yes option 2 okay option 2 human beings differ in their abilities in different domains so he karone hitu ki hoy jay apnalogor multiple theory according to Howard Gardner okay okay thank you Mohan Kutum okay and ki hol apnalogor answer bur kok ako attempt korok okay chalo then akbar ami okay and it is the apnalage sai ase video to muk janabosun apnalogor kiman preparation hol start dile ne nai bar preparation exam je ahi pale February 8 ot hobo right so apnalage preparation start dile ne nai aru ei video to apnalage kor pora sai ase kun thair pora sai ase janabosun ebar thik ase okay ha Achyut Das teo kintu bahut bhal hoy dei karon mur every class attend kore and every class ote teo answer die okay so enukwa student okay ba enukwa learner okay student no koi tia moi apnalogok moi guide hisabot moi nijoke eta tag dim je moi apnalogok guide kori asor apnaloge ki hoy as a learner you are preparing for CTET thik ase so moi as a facilitator hisabot yate lolu thik ase tag to okay acha okay Manjyoti Chaudhary apni Nolbari pora koi ase sai ase video to then Achyut Das acha apni Dergaon pora niki hoy okay thik ase okay so
Okay, so it will start the tente which of the following sequence of representation of concept is in accordance with children's gradual development of cognitive abilities. Okay, cognitive abilities ot apnar jeta cognitive development hoy titia first ki hobo, second ki ahibo, third ki ahibo, hito khudise yate. Okay, first apnar action based hobo ne first image based hobo ne first symbol based hobo, hito janabo lage. Thik ase? Try korok sun. উঠাই লবা দিবা হা মই আৰু উঠাও এতিয়া ওকে ঠিক আছে ওকে ওকে এটা ককচোন এটো কি হ'ব সো এটা 7 2 ওকে 2 নহয় একচুয়ালি সাব ফার্স্ট যেটো হয় চিলড্রেন ওকে ডেভেলপমেন্ট কগনিটিভ ডেভেলপমেন্টত শিশু সকলে কি কৰে ফার্স্ট শিশু সকলে একচুয়ালি আপনার অ্যাকশন বেস দেন ইমেজ বেস দেন সিম্বল বেস শিকে কি ধৰণে মই এটা উদাহৰণ দিওঁ তেতিয়া আপোনালোকৰ এটো বস্তু ভালকে ক্লিয়াৰ হ'ব কেনেকে চাব ফার্স্ট আমি স্কুলত গলে আমাক সিম্বল কিবা শিকায় নেকি সিম্বল যেনেকে ধৰিলো আমি বেছিভাগ সিম্বল আমি কিহত ইউজ কৰো আমি এৰিথমেটিক ওকে ম্যাথছত ইউজ কৰো যেনেকে প্লাস মাইনাস বা আপোনাৰ যিকোনো ডিভিজন মাল্টিপ্লিকেশন এইবোৰ সিম্বলস এক ইমেজ যেনেকে আপোনাৰ পিকচাৰস দেখাব এটা ধুনিয়া পিকচাৰ ড্ৰ কৰি দিও ৰব মই ইয়াতে ওকে লিভ টু কিবাই হল জিয়ে নহক ঠিক আছে তাৰ পিছত অ্যাকশন এটা ফার্স্ট যেটা আপুনি স্কুল এডমিশন লয় তেতিয়া আপোনালোকক কি কৰে মানে আমি দেখো না টিচাৰ বুৰে একদম অ্যাকশন দেখাই পিনে রাইমস শিকাই থাকে রাইমস শিকাই নাই টুইঙ্কল টুইঙ্কল লিটল স্টার বাবা ব্ল্যাক শিপ ওকে জ্যাক এন্ড জিল ওয়েন্ট আপ টু হিল ওকে মই একদম বেলেগ হেতু এৰাতে খুমাই গৈছিলো মই জিয়ে নহক সো আপোনালোক অ্যাকশন দেখাই পিনে কৰে কাৰণ হেতু কি হয় চিলড্ৰেন ওকে শিশু সকলে তেতিয়া তা মানে অ্যাটেনশন টু দিয়ে ওকে জাস্ট যে পঢ়াৰ পিনে ইন্টারেস্ট তো আনিব লাগে ন হিও জাস্ট এন্ট্ৰি কৰিছে স্কুলত সো সেই কাৰণে অ্যাটেনশন টু লব কাৰণে গ্র্যাব কৰিব কাৰণে কি কৰে টিচাৰসে অ্যাকশনসে দি পঢ়ায় ফার্স্ট হয় নে নাই ককচোন মই ঠিকে কৈ আছো নে নাই সো অ্যাকশনসে দি পঢ়ায় তাৰ পিছত অ্যাকশনস হোৱাৰ পিছত কি হয় আমাক রাইমস ফার্স্টতে পঢ়ালে ওকে রাইমস পঢ়াৰ পিছত তাৰ পিছত কি কৰে আমাক alphabets পঢ়া alphabetsৰ লগত আমাক ইমেজ বনাই নে না a for apple apple to দেখায় b for ball ball to draw কৰি দেখাব বা ball to picture দেখাব আমি ইভেন আমি নাৰ্সাৰী ক্লাছত গলে কি হয় আমি ওয়ালত বহুত পিকচাৰস লগা থকা দেখাই পাও ঠিক আছে আৰু দেন সিম্বল বেস তাৰ পিছত গৈ আমি সিম্বলছৰ শিকো সো এতিয়া ককচোন কি আনসাৰ হ'ব ইমান খিনি বুজালো মই আকৌ আপোনালোকে ফার্স্ট ইমেজ বেস কিয় দিছে ফার্স্ট অ্যাকশন হয় ওকে দ্য কারেক্ট অপশন ইজ অপশন 1 ফার্স্ট ইয়াতে দেখুন মই টুইঙ্কল টুইঙ্কল গায় শুনালো আপোনালোকৰ রাইমস ওকে সো ফার্স্ট কি হয় অ্যাকশন হয় দেন ইমেজ হয় দেন সিম্বল হয় ঠিক আছে সো ফার্স্ট আমি টুইঙ্কল টুইঙ্কল লিটল স্টার দেন আমি ছবিবোৰ দেখো অ্যালফাবেটৰ লগত জড়িত হৈ থাকা দেন আমি সিম্বলস শিকো ঠিক আছে ওকে বুজি পাইছে না ঠিক আছে সো লেটস মুভ দেন ওকে আগবাঢ়ি যাওঁ তেন্তে আকৌ আমি আহি পালো কি অ্যাসারশন আৰু ৰিজন হয় আকৌ আমি অ্যাসারশন আৰু ৰিজন পালো ওকে আমিনুল বখতিয়াৰে কৈছে ফ্ৰম গোৱালপাৰা আচ্ছা ওকে সো ইয়াৰে পৰা আপোনালোকে গম পাইছে নে নাই সা গুটেই মানে কোন ঠাইৰ পৰা একদম প্ৰিপাৰেচন চলাই আছে হয় নে নাই সো হে কাৰণে আমি এনেকৈ মিলি একেলগে আমি ডিসকাস কৰি মিলি ওকে আমি শিকিব আহিছো ইয়াতে ওকে মই কৈছো আপোনালোকক হে কাৰণে যে আপোনালোকে আনসাৰটো দিউনতে ইমান বেছি নাভাবিব
যে ভুল হৈ যাব নেকি বেলেগে কমেন্টটো চাব নেকি লাজ পাম নেকি নহয় ইয়াতে আমি পঢ়িব আহিছো পঢ়িব আহা মানে কি আমি শিকিব আহিছো সো শিকাত একো ভুল শুদ্ধ নাই হয় সো আপোনালোকে যদি ভুল আনসারও কৈ দিয়ে তো তাৰ মানে তেতিয়াটো গম পাব ন হেতু কিয় ভুল হল শুদ্ধটো কিটো গম পাব কিন্তু হেতু কিয় ভুল হল হেতু গম পাব তো ইয়াতে কি আছে টিচাৰ should provide emotional support okay teachers should provide emotional support to children in the classroom to ensure effective learning okay teacher ki provide korbo lage emotional support mane ki apna jane ke teacher eta quality asil ami porisu empathy asil na nai okay so sympathy and empathy difference jane ne bar apna lage sympathy and empathy so sympathy mane ki asil moi jodi kau okay ma udaharon moi mane udaharon di pine bujabo birat bhal lage mo ঠিক আছে সো মই নাজানো আপোনালোকে বা হেতু ভাল পাই নে নাই বাট মই ভাবো উদাহৰণ দি পিনে বুজালে বস্তুবোৰ বেছি ভালকে ক্লিয়াৰ হয় ওকে সো সিম্পেথি আৰু এমপেথি আছিল আমি তো মই ৰাস্তাৰে গৈ থাকিলো এজন মগনিয়া দেখিলো ওকে ভিখাৰী এজন দেখিলো তো মোৰ তাৰ কাৰণে বেয়া লাগিলে এনা মানে এটা দুখ লাগিলে যে ভিখাৰী হয় বা হাত ভৰি নাই তাৰ ঠিক আছে দে মই কিবা এটা দি দিলো তাক ঠিক আছে হেতু হল মোৰ বেয়া লাগিছে সো হেতু হল সিম্পেথি এটা এমপেথি তো কি মই যদি নিজকে হেতু হেজন ব্যক্তিৰ ঠাইত নিজকে ৰাখি চাইছো আজি মই মোৰ হাত ভৰি আছে বুলি হে মই এনেকেছো যদি মোৰ নাথাকিল হয় যদি মোৰো হেনুকা কিবা কষ্ট হল হেতেন যদি মোৰ ৰাস্তাত আজি বহি এনেকে খুজিব লাগা হল হেতেন বা এনেকুৱা অৱস্থা হল হেতেন তো মই নিজকে হেতু ঠাইত ৰাখি পিনে চাইছো হেতু হল আপোনাৰ এমপেথি okay so teacher eta jitu quality thakibo lage hitu hol apunar empathy thakibo lage titia ki hoy mane students ok besi bhalke bujibo pare aru logote ki hoy emotional support dibo pare karon yate students ki hoy apnalokor variety of background or pora ahe hoy aru variety socio cultural background or pora ahe socio economic background or pora ahe so kun kenukwa mane kar kenukwa background hoy ami to nezanu so hetu jitia amar tat he emotional intelligence okay ba emotional amar quality to thakibo okay ba he skill to thakibo tite ami besi connect koribo paru okay so yata ki ase amar reason to he karone ki ase je karon emotions and cognition are related to each other in complex ways emotions aru cognition emotions mane feelings ba dhorok feelings e dhorilo okay dhorise na thik ase so emotions mane dhorilok apnalage feelings then cognition mane hol dhorok emotions to dhori ase to etia okay cognition to ebar dhorok apnalage janeke learning okay learning thik ase so etia kotha to hol emotions aru apnalokor cognition to ki dhorone interrelated hetu hol apunar je jetia apunar emotionally apuni stable thakibo তেটা আপোনাৰ লার্নিংত হেতু হ্যাম্পার কৰিব নে নাই আপোনাৰ যদি বহুত কিবা টেনশন হৈ আছে আপোনাৰ স্ট্রেস হৈ আছে বা কিবা এটা বস্তু আপুনি মেন্টালি ডিস্টার্ব হৈ আছে আপুনি জিমান কলেও আপুনি ভালকে লার্নিং কৰিব নোৱাৰিব আপোনাৰ ফোকাস তাতে নহব কিন্তু আপুনি যদি স্টেবল মাইন্ডত আছে তেতিয়া হলে কি হ'ব আপোনাৰ ইমোশনস মানে স্টেবল মাইন্ডত আছে কন্ট্রোল ইমোশনস হৈ আছে তেতিয়া হলে আপোনাৰ লার্নিং টু ভাল হ'ব সো এইকাৰণে এটো কি হয় related to each other so itia etu ki dhorone yate relate korise karon jodi apunar emotions aru cognition dutai bhal relate kore mane jodi teacher e apunar emotional support to die tita apunar dekhon learning to hoy jabo bhal ar after all teacher apunar focus to ki thakibo teacher je student jone kiba ta hikok learning to improve hok so jodi emotional support die tita emotions aru cognition hekane related thake so jodi teacher emotional support die tita cognition enu bhal hobo learning bhale hobo to mo answer to e kolo ita answer to kokson apuna lage mo answer to e kolo okay so ki hobo option kontu hobo baro option A okay option 1
both A and R are true and R is the correct explanation. So etu karone correct explanation hol le nai, correct explanation hol le nai. Teacher emotional support kyo koribo lage, kyo reason to dise yate karon emotions aru cognition related hoi thake. Jeta emotional support pabo titia learning hobo hole thik ase buji pale. Yes, okay, Panchurika thik ase answer to okay thik ase. Next তেন্তে আমি আগবাঢ়ি যাওঁ. ওকে, এইটো বহুত ইজি, এইটো বহুত ইজি. ট্ৰাই কৰকচোন এবাৰ. ওকে, ট্ৰাই কৰকচোন. Okay, Diksha Muni Deka, ঠিক আছে আপুনি রাইট কৈছে. Okay, so এটো ট্রাই কৰকচোন. Which of the following statement about development is correct? কোনটো কারেক্ট হয়? So ইয়াৰ কাৰণে আপোনালোকে ডেভেলপমেন্টৰ যেটো ফার্স্ট চ্যাপ্টারে আমি কৰিছিলো আৰু হেতু কিন্তু ইউটিউবতে আছে. Okay, ফার্স্ট চ্যাপ্টার যেটো কৰিছো হেতু ইউটিউবতে আছে, যত আপোনাৰ প্ৰিন্সিপলস অফ ডেভেলপমেন্ট আমি কৰিছিলো. হয়, okay. So কি আছে আমি অপশন কিটা চাও. Development is a development is a discontinuous process. Discontinuous process হয় নেকি development? Development যেন discontinuous process হয়, মানে এটা টাইমৰলৈ ডেভেলপমেন্ট থাকে, তাৰ পিছত মানুহৰ লাইফৰ ডেভেলপমেন্টটো শেষ হৈ যায়, এনেকুৱা হয় নেকি বাৰু? তাৰ পিছত ভাবকচোন ডেভেলপমেন্ট occurs in a spiral manner, not linear. Linear manner নহয়, কিন্তু spiral manner হয়. Development proceeds from specific to general. Different aspects of development are independent to each other. Okay. Okay, my content okay মই বুজাই দিছো. এটা সাকেতে কি আছে, development is a discontinuous. Development discontinuous হয় নেকি? Development তো আমি কৈ আছো lifelong process. Lifelong process আমি কোৱা নাছিলো জানো? Womb to tomb হয় না নাই? Womb to tomb, যে একদম মাৰ পেটত থকাৰ পৰা আমি একদম মৃত্যুৰ সময়লৈ, ঠিক আছে? সো হেতু কেনেকে ডিসকন্টিনিউয়াস হ'ব? ইটস আ কন্টিনিউয়াস প্ৰসেস. সো হেকাৰণে এটো ৰং, কাৰণ ইয়াতে খুদিছে কোনটো স্টেটমেন্ট কারেক্ট হয়. ওকে, কোনটো স্টেটমেন্ট কারেক্ট হয় আমাক হেতু খুদিছে. দেন আমাৰ আছে আপোনাৰ ডেভেলপমেন্টস অকাৰ ইন আ স্পাইরাল ম্যানার. এতিয়া কথাটো হল ওকে, স্পাইরাল ম্যানার মানে কি, যেটো আমাৰ লিনিয়ার মানে কি সকলোৰে একে সমান ডেভেলপমেন্ট হ'ব. হা, সকলোৰে যিমান ইন্ডিভিজুয়ালস আছে, ওকে, সকলোৰে কি হ'ব একে সমানৰ ডেভেলপমেন্ট হ'ব. হয় নেকি এনেকে? সকলোৰে একে সমান হয় নেকি? সকলোৰে একে সমান পেস হয় নেকি? নহয়, কাৰোবাৰ হয়তো অকমান বেছি হয়, কাৰোবাৰ কম হয়, কাৰোবাৰ ফাস্ট হয়, কাৰোবাৰ স্লো হয়. সো পেসটো একে সমান নাথাকে, কিন্তু স্পাইরাল ম্যানাৰত ডেভেলপমেন্ট হয়. কি ধৰণে আপুনি এটো আপোনাৰ ধৰক প্ৰিভিয়াস নলেজ, ওকে, এটো আপোনাৰ আহি আছে না, ঠিক আছে? এটো আপোনাৰ প্ৰিভিয়াস নলেজ, ওকে, দেন আপুনি অকমান শিকি পিনে আগবাঢ়িলে, আকৌ আপুনি যদি কেতিয়াবা পাহৰি যায়, আপুনি আকৌ আহিব পাৰে প্ৰিভিয়াস নলেজটো চেক কৰিব. তো হেনেকে আপুনি আগবাঢ়ি থাকিব পাৰে, আপুনি আহি থাকিব পাৰে, আপুনি আগবাঢ়ি থাকিব পাৰে, আপুনি আহি থাকিব পাৰে, ওকে, আপুনি আগবাঢ়ি থাকিব পাৰে, আকৌ আপুনি চেক কৰিব, প্ৰিভিয়াস নলেজ চেক কৰিব. সো ডেভেলপমেন্ট স্পাইরাল ম্যানাৰত হয়, বাট লিনিয়াৰত নহয়. ওকে, এটা স্ট্ৰেট লাইনত নহয়. তাৰ পিছত চাওঁ যদি আমি ডেভেলপমেন্ট প্ৰসিডস ফ্ৰম স্পেসিফিক টু জেনাৰেল. স্পেসিফিক টু জেনাৰেল মানে কি, যে আপোনাৰ এটা কিবা বস্তুত ফার্স্ট আপোনাৰ এটা হয়, দেন আপোনাৰ জেনাৰেল টু হয়, হেনুকা হয় নেকি? নে ফার্স্ট জেনারেল হয়, দেন স্পেসিফিক হয়?
ফাৰ্ষ্ট জেনেৰেল হয় কাৰণ যেনেকৈ আপোনাৰ ফাৰ্ষ্ট গোটেই বডি মুভমেণ্টটো আপুনি সৰুতে যেতিয়া আপোনাক কিবা এটা লাগে আপুনি গোটেই বডিটো মুভ কৰিছিলে হয়নে গোটেই বডিটো মুভ কৰিছিলে তাৰপিছত যেতিয়া অকমান আপুনি ডাঙৰ হ'ল তেতিয়া আপোনাক যদি বলটো লাগে আপুনি ডাইৰেক্ট হাতেৰে দেখাই পিনে বলটো দেখাইছে তেতিয়া গোটেই বডিটো মুভ কৰা নাই নহয় তেতিয়া অকল হাতখন মুভ কৰিছে সো মানে কি জেনেৰেলৰ পৰা স্পেসিফিক বুজিছে ওকে সো তাৰ পিছত আছে ডিফাৰেন্ট এসপেক্টস অফ ডেভেলপমেন্ট ইনডিপেন্ডেন্ট কেনেকৈ হ'ব ইনডিপেন্ডেন্ট কেনেকৈ হ'ব আপোনালোকৰ দেখোন মই কৈছিলোৱে physical development cognitive development social development emotional development আৰু কি আছে কিবা আছে না আৰু ৰোল নে অ ল্যাঙ্গুৱেজ ডেভেলপমেন্ট ওকে সো এই গুটেবোৰ কি হয় ৰিলেটেড থাকে যদি ফিজিক্যাল ডেভেলপমেন্টত প্ৰবলেম হয় তেতিয়া আপোনাৰ হিটো কগনিটিভ ডেভেলপমেন্টটো হেম্পাৰ কৰিব প্ৰভাৱ পেলাব যদি কগনিটিভ ডেভেলপমেন্টত প্ৰবলেম পাইছে তেতিয়া হলে আপোনাৰ হিটো সোশ্যাল ডেভেলপমেন্টতো প্ৰবলেম পেলাব প্ৰভাৱ পেলাব দেন আপোনাৰ ইমোশনাল মানে ইটো এটা কি হয় সাইক্লিক ওকে সাইক্লিক মুভমেন্ট মানে এটা এটাৰ ওপৰত হেম্পাৰ কৰিব এটা এটাৰ ওপৰত প্ৰভাৱ পেলাব এটা এটাৰ ওপৰত প্ৰভাৱ পেলাব তো গুটেখিনি এটা এটাৰ ওপৰত জড়িত হৈ থাকে ঠিক আছে yes so the correct option is option 2 okay the correct option is option 2 ঠিক আছে সো বুজি পাই আছে নে এবাৰ মোক জনাব ওকে সো দেন আমি আগবাৰো okay so according to Vygotsky okay children regulate their own behavior through the children okay শিশু সকলে কি হয় আপোনাৰ হিহতৰ যেটো behavior okay regulate কৰে মানে নিজকে হেতু বেছি ৰিপিট কৰি থাকে কি ধৰণে by the কি আছে আপোনাৰ ফাৰ্স্ট আছে process of adaptation নহয় childrenৰ তাত adaptation skill to ইমান বেছি পটকে নাহে okay then inner speech process of equilibration use of self reinforcement এটো নহয় so ইয়াৰ যেটো কাৰেক্ট অপচন হ'ব এটো হল অপচন আপোনাৰ অপচন 2 কাৰণ শিশু সকলক চাব আপোনাৰ লাগে যে হিহতে নিজে কথা পাতি থাকে কিন্তু okay so inner speech কেটাবা বা নিজে self talk বুলিও আমি কওঁ so নিজে কিছুমান টাইমত কথা পাতি থাকে হেতু কি হয় তেওঁলোকৰ হিহতৰ হেতু আপোনাৰ নিজৰ own behavior to regulate কৰি থাকে ঠিক আছে okay yes okay ঠিক আছে so next yes okay good very good ঠিক আছে so next akbar tentami okay so next akbar okay case ayate which pedagogical approach would be adopted by teachers who firmly believe in constructivism mon koribo yate constructivism dia ase okay constructivism to teach concept of floating eta bostu je float kore robo okay eta bostu je float kore uporot ar eta bostu sinking okay eta bostu sink kori ase yate okay eta bostu je sink kori ase so ei concept to dibo karne constructivist jodi theory to apply kora hoy tetia hole apunar kuntu method use koribo paribo koksun constructivist etu mon koribo kintu jodi constructivist apuni theory to apply kor den apuni kintu gom pai jabo kuntu method lecture method to ene nohoy কারণ কনস্ট্রাকটিভিজমত কি হয় নিজে কনস্ট্রাক্ট কৰিব নলেজ নিজে নিজৰ চকুৰে এক্সপেৰিমেন্ট কৰি চাব হ্যান্ডস অন এক্টিভিটি প্ৰজেক্ট মেথড নিজে কৰি চাব ইয়াতে showing videos so videos যদি দেখাই দিয়ে
ভিডিঅ'ছ দেখাই দিয়াৰ পিছত ভিডিঅ'ছত চোৱাৰ পিছত নিজে কৰা কেনেকৈ হ'ল ভিডিঅ'ছত চোৱাৰ পিছত আপোনালোকে যে ইয়াতে কৈছে শ্ব'য়িং পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন ভিডিঅ'ছ আৰু পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনৰ মাজত কিবা ডিফাৰেঞ্চ আছেনে মোক কওকচোন পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনো এটা কাইণ্ড অফ ভিডিঅ'ই হয় টিচাৰে নিজে বনাই দিছে ধৰক সেনেকুৱা হয় নে চ' যদি প্ৰেজেণ্টেশ্যন চাই বা ভিডিঅ' চাই একে কথা হ'ল সিহঁতে দেখিব সেইটো কৰিব নিজে কৰি পিনে সেইটো বস্তুটো লাৰ্ণ নকৰে ন চাই পিনে লাৰ্ণ কৰিব আৰু কনষ্ট্ৰাক্টিভিজে কিবা চাই পিনে কৰিব দিছিল নে নিজে কৰি পিনে শিকিব দিছিল লাৰ্ণিং ইজ হোৱাট একৰ্ডিং টু কনষ্ট্ৰাক্টিভিজম লাৰ্ণিংটো নিজে কনষ্ট্ৰাক্ট কৰা নিজে ক্ৰিয়েট কৰা নিজে বনোৱা মানে নিজে কৰি পিনে শিকাটো অভিজ্ঞতাৰ পৰা যিটো শিক্ষা লাভ কৰে চ' কি হ'ব yes okay so কি হ'ব অপশ্যন 4 গাইডেড ডিস্কভাৰী গাইডেড কিয় মানে টিচাৰে গাইড কৰিব আৰু ডিস্কভাৰীটো ষ্টুডেণ্টছে নিজে কৰিব চ' সেইটো কি বুলি কয় গাইডেড ডিস্কভাৰী ঠিক আছে অ'কে ঠিক আছে বুজি পাইছে বুজি পাইছে নে নাই জনাব মোক ঠিক আছে অ'কে দেন আগবাঢ়ো আমি অ'কে ঠিক আছে which of the following is not an effective memory technique for meaningful learning এইটো যে কিমান বাৰ কৰিলো ডিফাৰেণ্ট ফৰ্মত কিন্তু এইটো আনসাৰ আমি কৰি আছো বহুত হয়নে এইটো আনসাৰ লাগিব কিন্তু দেই মোক আপোনালোকে যোনে যোনে চাই আছে ভিডিঅ'টো মোক কিন্তু এইটো আনসাৰ লাগিব yes okay learning by doing কয় হেতু ঠিক আছে okay কি হ'ব এইটো যে কোনটো এফেক্টিভ নহয় নট আছে দেই আমাৰ ইয়াতে নট আছে তো নটটো আমি ধ্যান ৰাখিব লাগিব টেকনিক মেমৰি টেকনিক ফৰ মিনিংফুল লাৰ্ণিঙৰ কাৰণে মানে আমি একচুৱেলি সেই টেকনিকটো বুলি নহয় সেই কনচেপ্টটো আমি লাৰ্ণিঙত একচেপ্টে নকৰোঁ যদি আমাৰ মিনিংফুল লাৰ্ণিং হয় তেতিয়া আমি সেইটো একচেপ্টে নকৰোঁ কি হ'ব okay so যেটো আছে নিমনিক্স আমি কিবা ট্ৰিক্স লগাই পিনে মুখস্থ কৰি হেতু একচেপ্ট কৰা হয় কনসেপ্ট ম্যাপিং ওকে কিবা এটা কনসেপ্ট বুজিবৰ কাৰণে হলে আমি কি কৰো আমি ম্যাপ টাইপত ওকে আমি ম্যাপ টাইপত আমি এনেকে ধৰা আমি এনেকে ম্যাপ টাইপত আমি এনেকে বনাই ললো ওকে আমি এনেকে ম্যাপ টাইপত বনাই ললো আমি এনেকে ম্যাপ টাইপত কিবা এটা বনাই ললো সো এইবোৰ কি হয় আপোনালোকৰ concept mapping so itu ki hoy itu apunar acceptable ar elaborative rehearsal mane eta bostu bahut beshi ami elaborate kore ami bahut eta concept pohonde ami hitur logo relate hoi thaka bahut bur concept tu porisu so hitu hol apunar elaborative rehearsal yes okay good yes so the correct option is option B rote rehearsal ba rote learning rote memorization ei rote shobdo to jot dekhibo bhabibo je yak accept kora nohoy okay yak accept kora nohoy so ta mane ki rote mane ki jitu ami ene mukhasta kori golo ar exam related mane ene mukhasta kori goso ami paid learning boliu ko ami rote learning boli ko hetu henuka hoy thik ase okay then ami next akbaru then okay ki ase which of the following is not a characteristics of a well formulated critical thinking question so eta question eta ki hobo lagibo apunar jitu questions or apunar aims thake goals thake ba uddesho এটা কোৱেশ্চন কৰাৰ পিছতো এটা উদ্দেশ্য থাকে যে সেই কোৱেশ্চনটোৱে কিবা এটা আনসাৰ বিচাৰি পিনে বা যে সেই মানে
ষ্টুডেণ্টছৰ মাজত যেতিয়া টিচাৰ কুৱেশ্যন কৰে এইকাৰণে কৰে যে একটো হয় আপোনাৰ যে এটেনশ্যনটো বনি থাকক ইণ্টাৰেষ্ট আহক আৰু হয়তো এনেকুৱা হয় যে কিবা সিহঁতৰ যেন ক্ৰিয়েটিভ থিংকিংটো ডেভেলপ হয় কিউৰিয়াচিটিটো যেন ডেভেলপ হয় জানিবৰ কাৰণে সেই যে ইচ্ছাটো ইচ্ছুকটো সেইটো যেন ডেভেলপ হয় অ'কে ইচ্ছাটো যেন ডেভেলপ হয় লগতে যেন সিহঁতে মানে এটা বস্তু যেন ভাবে অকণমান অ'কে ক্ৰিয়েটিভ বা ডাইভাৰ্জেণ্ট থিংকিং ডাইভাৰ্জেণ্ট মানে কি আছিল এটা প্ৰব্লেমৰে বিভিন্ন ধৰণৰ সলিউশ্যন হ'ব পাৰে অ'কে চ' সেইটো আছিল অ'কে চ' এতিয়া কি হ'ব আপোনাৰ ইয়াতে চাওকচোন it is open-ended and allows for multiple answers not a characteristics ইয়াতে কিন্তু not আমাৰ কি আছে not বাবা আছে দেই not বাবা আছে আমাৰ হয় না এই not বাবাটো বহুত প্ৰব্লেম কৰে so not মানে যেটো নহয় এতিয়া সাক open-ended allows for multiple answers open-ended মানে কি জানে নে যে এটা কোৱেশ্চনৰ আপোনাৰ এনসাৰ বহুত বেলেগ বেলেগ হ'ব পাৰে সো যেটো ডাইভাৰ্জেন্ট থিংকিংটো ডেভেলপ কৰাৰ কাৰণে মই কৈছো সো ইটোটো এটা ক্যাৰেক্টাৰিষ্টিক্স হয় এটা মিনিংফুল এটা ক্ৰিটিক্যাল থিংকিং কোৱেশ্চন যেটো ক্ৰিটিক্যাল থিংকিংটো ডেভেলপ কৰিব ভাবিব লাগা বাধ্য কৰি দিব এজন ষ্টুডেন্টক তো তাতে তো আপোনাৰ ওপেন এন্ডেড থাকিবই লাগিব ক্লোজ এন্ডেড মানে কি যে ইটোৱে আনসাৰ হয় যে ভাৰত কিতিয়া স্বাধীন হৈছিল হিটোৰ এটাই আনসাৰ কিন্তু ভাৰত কি ধৰণে স্বাধীন হৈছিল বা হিটো যদি নিজৰ মন্তব্য দিব দিয়ে তেতিয়া তাতে বহুত বেলেগ বেলেগ ধৰণৰ আনসাৰ আহিব বা তুমি কি ভাবা কি হ'ব লাগিছিল কেনেকৈ হ'ব লাগিছিল ওকে নেহেৰুৰ পলিচিৰ ওপৰত কি ভাবা গান্ধীৰ পলিচিৰ ওপৰত তোমালোকে কি ভাবা মানে এনেকৈ যদি আমি যদি ষ্টুডেন্টছক খুদু তেতিয়া হলে কেনেকুৱা বেলেগ বেলেগ ধৰণৰ আনসাৰ আহিব হয় সো এটো আৰু ইট ইজ বেসড primarily on factual information or factual information or ওপৰত depend কৰে question যদি factual ওপৰত depend কৰে যেনেকৈ fact তো ইন্ডিয়া কিতিয়া স্বাধীনতা পাইছিল যেনেকৈ খুদিলো মই কোৱেশ্চনটো 1947 ত সো এটা 1947 টো কি হয় এটা ফ্যাক্ট হয় নে নাই 1947 টো কি হয় এটা ফ্যাক্ট হয় নে নাই সো ইটো আপুনি জানো ইচ্ছা কৰিলে চেঞ্জ কৰিব পাৰিব নি কোনোবা ষ্টুডেন্টে ইটা যদি কৈ দিয়ে যে 2022 ত পাইছিল হ'ব নেকি নহয় ইটো ফ্যাক্ট হয় ইটো আপুনি চেঞ্জ কৰিব নোৱাৰে সো হেতু কি হ'ব আপোনাৰ ক্যাৰেক্টাৰিষ্টিক্স হ'ব ক্ৰিটিক্যাল থিংকিং এটা ডেভেলপে নহল ইয়াতে ক্ৰিটিক্যাল থিংকিং আপুনি ডেভেলপ কৰিবই নোৱাৰিলে কাৰণ আপোনাক অলৰেডি আনসাৰটো এটো জানে আপুনি অলৰেডি আনসাৰটো এটো ফ্যাক্ট হয় হেতু আপুনি কি ভাবিব নিজে কিবা এটা ভাবি বেলেগ এটা সন বহাই দিব পাৰিব নেকি ইয়াতে নোৱাৰে সো ইট requires analysis and evaluation of information হয় আপোনাৰ এনালাইসিস কৰিব লাগিব ইভালুয়েশন কৰিব লাগিব ইট promotes higher level of thinking and problem solving skills okay higher level of thinking আৰু problem solving skills থাকিব লাগিব যে আপোনাৰ higher level thinking to develop কৰে বা আপোনাৰ problem solving skill to develop কৰে সো যেটো নহয় হেতু হল কি অপশন yes 2 যে যদি এটা কোৱেশ্চনে ক্ৰিটিক্যাল থিংকিং ডেভেলপ কৰে তেতিয়া হলে সেই কোৱেশ্চনটো কিটিও ফ্যাক্ট বেস হ'ব নোৱাৰে ঠিক আছে yes okay okay next আকবাৰ তেন্তে next এটা আমি বেলেগ কৰব okay এটো সাকচোন এটো কৰো okay okay মই ভাবিলো মানে কিমান অ্যাসারশন আৰু ৰিজনে কৰিম আমি এবাৰ অলপ এনেকুৱা টাইপৰ সিচুৱেশন বেস কৰো ঠিক আছে সো জাগৃতিয়ে এটা আপোনালোকক এনেকে সিচুৱেশন দিয়া হ'ব ওকে এটা এনেকুৱা সিচুৱেশন দিয়া হ'ব যে এটা এক্সাম্পল দিছে আৰু মানে ধৰক সেই এক্সাম্পলটোৰ পৰা আপুনি কোনটো থিওৰিৰ লগত ৰিলেট কৰিব পাৰে হেতু খুদিছে okay so Jagriti has learned that her dog Rasti is a golden retriever when she sees so Jagritir ki hol hihotor eta kukur ase okay hihotor eta kukur ase so jitia mane tai he kukur to golden retriever okay itu ta amar ki hoy breed okay eta breed hoy eta kukur mane prokar okay ba ha prokar ba jati je dhoru aru so when she sees another dog jodi ta beleg dogu dekha pai beleg kukuru যদি তা বেলেগ কুকুৰো দেখা পায় বা ডগ দেখা পায় she thinks that it is what বেলেগ ব্রিডৰ দেখিলো ওকে বেলেগ ব্রিডৰ দেখিলো মানে ভাবিব যে এটো ডগে হয়
সো এটা কি হ'ব বাৰু কওকচোন সো এটা কি হ'ব বাৰু কিন্তু হিটো এটা আকো এটা কন্ডিশন এটা দিছে according to Jean Piaget থিওৰিৰ লগত মিলাই পিনে আমি কৰিলে কগনিটিভ ডেভেলপমেন্টৰ যেটো থিওৰি দিছিল হেটোৰ লগত মিলিলে এই এক্সাম্পলটো কিহৰ লগত মিলে এই এক্সাম্পলটো কোনটো ষ্টেজৰ লগত মিলে হেটো খুদিছে ওকে কোনটো ষ্টেজৰ লগত মিলে okay so এই যেটো আপোনাৰ কৈছে যে so already yes okay good very good correct achut das ঠিক কৈছে আপুনি ঠিক আছে correct কৈছে আনসাৰটো so এটো assimilation কি আছিল according to Jean Piaget assimilation মানে আছিল যেটোৰ new learning যেটো আপোনাৰ already existing learning okay যেটো আমাৰ existing schema okay schema word to যে কৰিছিল মনত পৰিছে নে schema already আপোনাৰ এটা কিবা previous knowledge আছে তাৰে ওপৰত আপুনি new knowledge যেটো learning পালে same situation to লগত মিলাই দিছে okay so already জাগৃতিৰ এটা তাৰ যেটো কুকুৰ আছিল ৰাষ্ট্ৰীয় হেটো গোল্ডেন ৰিট্ৰিভাৰ হয় হেটোৰ আকাৰটোৰ পৰা দেখি পিনে গম পাইছিল যে এটো কুকুৰ হয় সো তাৰ এটা previous knowledge এটা আছিল কুকুৰৰ সো সেই বস্তুটো আছে ৰাস্তাত যদি বেলেগ কুকুৰ দেখিছে এটো ব্রিড তো সোৱা নাই কোনটো ব্রিডৰ হ'ব ওকে দেশী কুকুৰো হ'ব পাৰে ষ্ট্ৰীট ডগ ওকে ষ্ট্ৰীট ডগও চাই পিনে তাই ভাবিছে যে এটো ডগে হয় সো previous knowledge তো আছে তাতে কি হৈছে নিউ knowledge তো তাই same situation কাৰণে বা same characteristics আছে কাৰণে হেটো generalize কৰি দিছে ঠিক আছে সো হেটো আমি কি বুলি কও assimilation so the correct option is option 4 assimilation ঠিক আছে সো এখিনি আছিল আজিৰ ক্লাস টুৰ কাৰণে ওকে আই হোপ আপোনালোকে ভাল পাইছে আৰু লগতে মই এনেকুৱা প্ৰেক্টিস সেশন আজি দেখিছে না আমি এটা কোৱেশ্চন কৰিছো যদিও আমাৰ কি হৈছে বহুত বেছি বেলেগ কনসেপ্টও আমি শিকিছো হয় আৰু এবাৰ আমাৰ ৰিভিজনও হৈ গৈছে আমি নিজে গম পাই আছো আমাৰ কিমানখিনি প্ৰিপাৰেচন হৈছে বা কোনটো পইণ্টত হোৱা নাই এতিয়া যদি সাপোজ আপোনালোকে কোনোবাই যদিও আনসাৰ দিয়া নাই বা চাই আছে যদি গম পাইছে যে আপোনালোকে এটো আনসাৰত বেলেগ এটা দিলে পইণ্ট ঠিক আছে তেতিয়া আপোনালোকে কি গম পাইছে যে আচ্ছা মোৰ মানে জিন পিয়াজেৰ যেটো থিওৰি আছে হেটো মোৰ ক্লিয়াৰ হোৱা নাই ওকে সো আপোনালোকে এটা কি হ'ব লগালগ গৈ পিনে মানে যেটো আপুনি বুক আছে যদি বুক পঢ়িলে নহলে যদি মোৰ ভিডিওস আছে অলৰেডি মই থিওৰিজ কৰি থৈছো তাতে গৈ আপোনালোকে চালে ক্লিয়াৰ হৈ যাব সো আপোনালোকে গম পালে কোনটো টপিকত আপোনালোকৰ প্ৰবলেম হৈ আছে সেই কাৰণে কথাটো হল সেই কাৰণে আমি এনে ধৰণৰ প্ৰেক্টিস সেশন কৰি থাকিব লাগে আৰু সেইভাবে মই এনেকুৱা সেশন আনি থাকিম ওকে লগতে আমি এইবোৰ কোৱেশ্চনস কিন্তু মই কলো নহয় আগতে ফাৰ্ষ্টতেও কৈছো যে এইবোৰ কোৱেশ্চনস এনে মানে randomly উঠাই আনা কবৰ পৰা নহয় এইবোৰ কোৱেশ্চনস অলৰেডি আহি গৈছে ঠিক আছে সো yes welcome achut das okay and thank you so much everyone আশা কৰো ভালে আছে আৰু ভালে থাকক okay thank you